হ্যালো বন্ধুসকল, কি খবর? আজি মই বহুত দিনৰ মূৰত ভিডিঅ' দিছোঁ, কাৰণ ঘৰত এটা প্ৰব্লেম হৈ আছিলে আৰু আমি আজি চাইকেল লৈ আহিছোঁ ইয়াত চাওক। আৰু মোৰ লগত তপন বৈশ্য আহিছে আৰু আজি মৰিগাঁওখন দেখাম যিখিনি পাৰোঁ। আৰু গোটেই ভিডিঅ'টোত সকলোবিলাক দেখুওৱা সম্ভৱ নহয়, যিখিনি পাৰোঁ সেইখিনি দেখাম। এয়া চাওক, মৰিগাঁও টাউন লিখা হৈ আছে আৰু আজি ইয়াৰ পৰা মৰিগাঁওখন মৰিগাঁও টাউনখন দেখাম বলক। হেল্ল' বন্ধুসকল, সকলোবিলাক হয়তো দেখুওৱাটো সম্ভৱ নহয় কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব। তথাপিও মৰিগাঁৱৰ পৰা 1 কিলোমিটাৰ আহি গ'লোঁ আৰু আমাৰ মৰিগাঁওখনত 3টা পুলিচ পইণ্ট আছে। এটা হ'ল মায়া বজাৰলৈ সোমাই যোৱা পুলিচ পইণ্ট আৰু দ্বিতীয়টো এইটো হ'ল মায়া বজাৰলৈ সোমাই যোৱা পুলিচ পইণ্ট। দেখিছে এফালেদি মায়া বজাৰলৈ সোমাই যায় আৰু এতিয়া আমি আগুৱাই গৈ থাকিম। এইটো হৈছে ICICI বেংক। এতিয়া যিহেতু পূজাৰ বতৰ বন্ধুসকল, এই পূজাৰ কাৰণে মৰিগাঁও এখন পূজা মণ্ডপ বনাই আছে। মণ্ডপটো অলপ দেখুৱাই দিছোঁ বাৰু। সেইটো মণ্ডপটো দেখা পাইছে, অলপ কাপোৰ চাপোৰ দিয়া নাই। আৰু এইফালে ৰজাগাঁৱলৈ যায় আৰু এতিয়া ইতিমধ্যে আমি আহি দ্বিতীয়টো পুলিচ পইণ্ট পাইছোঁ। আহি সেইটো হৈছে দ্বিতীয় পুলিচ পইণ্ট আৰু এফালে বিহু তলিলৈ যায়। বন্ধুসকল, এতিয়া আমি একদম লাষ্ট পুলিচ পইণ্টটো মানে মাজৰ পুলিচ পইণ্টটো পাইছোঁ। আহি এইটো মাজৰ পুলিচ পইণ্ট, ইফালে যায় এফালে আমি যাম। এতিয়া এফালে ঘূৰিছোঁ, বন্ধুসকল এইটো দেখা পাইছে। এইখন হ'ল গীতা সত্ৰ মৰিগাঁও আৰু গীতা সত্ৰৰ পৰা আমি এতিয়া গান্ধী ভৱনৰ ফালে সোমাই যাম। এইখন হৈছে গান্ধী ভৱনৰ গান্ধী ভৱন আৰু এইটো গোবিন্দ সত্ৰ মৰিগাঁও লিখা হৈ আছে গেট। আৰু এই ৰাষ্ট্ৰীয় বাণিজ্য মেলা, এয়া দেখা পাইছে প্ৰেক্টিচ কৰি মানুহবিলাক ওলাই আহিছে ফিল্ডৰ পৰা। যিহেতু ৰাতিপুৱা হৈছে, ৰাতিপুৱা 6:30 বাজিছে, গোটেই এখন হ'ল ফিল্ড, ইয়াতে প্ৰেক্টিচ কৰিবৰ কাৰণে আহে মানুহবিলাক। হেল্ল' বন্ধুসকল, এতিয়া মানে বৰষুণ পৰিছে, সেইটো আপোনালোকে দেখা পাইছে বৰষুণ পৰি আছে। আৰু এতিয়া আহি আমি মৰিগাঁও একমাত্ৰ চিনেমা হলটো পাই গ'লোঁ, এইটো চিনেমা হলটো। আৰু এই চিনেমা হলটো নিৰ্মালী ভৱনৰ ওপৰত হয় আৰু এই চিনেমা হলটো খোলা হৈছে আজি 1 বছৰমান হৈছে। এতিয়া আহক আৰু কি দেখাব পাৰোঁ, আগলৈ যাওঁ। এতিয়া আহি আমি মৰিগাঁও শিৱ মন্দিৰ পালোঁ। আহি শিৱ মন্দিৰটো দেখুৱাই দিছোঁ। এইখন হ'ল মেইন গেট আৰু এই মেইন গেটটো দি সোমাই গ'লে শিৱ মন্দিৰ ভিতৰ চোৱা পায়, কিন্তু আমি নোসোমাওঁ যিহেতু বৰষুণ পৰি আছে।